দুহেজাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি হৈছে পবিত্ৰ শাওণ মাহৰ দ্বিতীয়টো সোমবাৰ। তো এই সোমবাৰত আজি আহিছোঁ আইনী পাৰত, ইয়াত আহিছে বল বম। তো যোৱাবাৰকৈ এইবছৰ বহুত বেছি মানুহ দেখিছোঁ আৰু দোকানটো ক'বই নালাগে, দেখিছে দোকান কিমান একদম লাইন লাইন কিমান দোকান দিছে। তো মানুহ খুবেই এইবছৰ বেছি হৈছে আৰু ভিতৰত কি কি হৈছে আৰু কেনেদৰে কমিটিয়ে একদম সম্পূৰ্ণভাৱে চলাই লৈছে, তো গোটেই বস্তু দেখুৱাই আছোঁ আৰু কিমান ভিৰ আৰু লগতে মানুহবিলাক কেনেকৈ এয়া আমাৰ শিৱ মন্দিৰত পানী ঢালে, তো গোটেই বস্তু দেখুৱাই আছোঁ, চাই থাকক একদম শেষলৈকে। এইটো ভিডিঅ' অলপ বেলেগ ধৰণে বনাইছোঁ কাৰণ ইয়াত ভালকৈ বনাবৰ কাৰণে একো সুবিধা নাই আৰু লগতে হৈছে চাউণ্ডৰ প্ৰব্লেম। তাৰমানে ইয়াত একদম চবে একদম বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ বক্স চাউণ্ড ছেট লৈ আহি পিনে একদম অকল বল বমৰ গান লগাই থাকে। তো সেইটো কপিৰাইটৰ কাৰণে বাচিবৰ কাৰণে ওচৰতে এক্সট্ৰা ভালকৈ আপোনালোকক এনেকৈ ভিডিঅ'টো বনাব লগা হৈছে আৰু বিশেষ ইমান ডাইৰেক্ট ৰিয়েল পইচা দিব পৰা নাই কাৰণ ইয়াতে দেখিছে কেনেকুৱা। এইটো আই নৈ পাৰত এইকাৰণে মানুহ বেছি হয়, দেখিছে মন্দিৰটো নৈৰ একদম কাষতে লাগি আছে, নদীত গা চা ধুই পিনে ধুনীয়াকৈ একদম আপোনালোকে ওচৰতে একদম শাৰী পাতি লাইন ধৰি ইয়াত পানী ঢালিব পাৰিব আৰু সেইকাৰণে ইয়াতে মানুহ বেছি হয় আৰু যিহেতু ফুলনৰ ওচৰতে আৰু বেছি দূৰতো নহয়, তো সেইটো কাৰণে মানুহ বহুত বেছি হয়। আৰু এতিয়া বাজিছে এটা, দেখিছে এটাৰ পৰা কিমান ভিৰ আৰু ৰাতি নোপোৱালৈকে একদম ৰাতিপুৱালৈকে একদম মানুহ ইয়াতে আহি থাকে। তো এতিয়া লাহে লাহে মানুহ আৰু বাঢ়িব ধৰিছে ভিৰ আৰু ইফালে আছে কুমতি। তো কুমতিয়ে একদম ধুনীয়াকৈ শৃংখলাবদ্ধভাৱে সব চলাই লৈছে। এইবছৰ বহুত সজাগ হৈছে আৰু দেখিছে একদম মাজে মাজে সময়ে সময়ে এলাউন্স কৰিয়ে থাকে যে সেই যে দেখিছে বাউণ্ডেৰী এটা দিছে, তো বাউণ্ডেৰী বাহিৰত যাব দিয়া নাই, বাউণ্ডেৰীৰ ভিতৰতে গা ধুব দিছে, যিকোনো মানে যি ইচ্ছা তাকে বাউণ্ডেৰীৰ ভিতৰতে কৰিব দিছে কাৰণ সিফালে দ আছে আৰু নৈখন ইমান সৰু নহয়। তো সেইটো কাৰণে আচলতে এইবছৰ মতে বহুত সজাগ হৈ কিনে মানুহক একদম পৰিচালনা কৰি আছে।
ফ্লাৱাৰ্ছ দেখিছে, মানুহ শাৰী পাতি একদম লাইন ধৰিছে পানী দিবৰ কাৰণে মন্দিৰলৈ। আৰু লাহে লাহে মানুহ এতিয়া ভিৰ বাঢ়ি আছে, কাৰণ এতিয়া 2টা বাজিব এতিয়া। তো আমি ঘৰলৈ যাবলৈ ওলাইছোঁ, আৰু আমি আচলতে এনেকৈ পানী চানি ঢালিব অহা নাই, জাষ্ট অকল চাব আহিছোঁ, কাৰণ ঘৰৰ পৰা বেছি দূৰ নহয়। তো মানুহ লাহে লাহে বাঢ়ি আছে, কাৰণ ৰাতি পুৱাই গ'লেও মানুহ আচলতে আহিয়ে থাকে, গৈয়ে থাকে। তো এইটো আছিলে বল বম ভিডিঅ' হাই নদীৰ পৰা। লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মানে বাই।